নমস্কাৰ বন্ধু বান্ধৱীসকল, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট অসম অৰ্থাৎ কৃষি বিভাগ অসমৰ ফালৰ পৰা যি 1837টা পদ মুকলি হৈছে, সেই পদসমূহৰ সম্পূৰ্ণ চিলেবাছ অৰ্থাৎ ছিলেকশ্যন প্ৰচেছ লগতে এক্সাম পেটাৰ্ণটো কেনেকুৱা ধৰণৰ হ'ব সকলোখিনি এই ভিডিঅ'টোত আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো বন্ধু বান্ধৱীসকল, ইয়াতে 1837টা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে আৰু এই পদসমূহৰ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা লগতে ছিলেবাছত কি কি আছে সকলোখিনি এই ভিডিঅ'টোত আলোচনা কৰিম। আৰু চাওক, প্ৰথমতে যিটো পদ আছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্ট, চমুকৈ AEA, এই পদটোৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ। আৰ্টছ, ছায়েন্স, কমাৰ্চ সকলোৱে আবেদন কৰিব পাৰিব হায়াৰ ছেকেণ্ডেৰী পাছ কেণ্ডিডেটে। আৰু লগতে যদি আপুনি ছায়েন্সৰ পৰা পাছ কৰিছে তেনেহ'লে বেছি প্ৰিফাৰেঞ্চ পাব, আৰু যদি আপোনাৰ ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেট আছে বা আপুনি আপলোড কৰে তেনেহ'লে আপুনি বেছি প্ৰিফাৰেঞ্চ পাব, আৰু যদি আপোনাৰ ৰুৰেল বেকগ্ৰাউণ্ড চাৰ্টিফিকেট নাই বা আপলোড নকৰে তেনেহ'লে আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে, ইয়াতে চাওক, সৰ্বমুঠ পদ আছে 1581টা পদ আছে আৰু 2 নম্বৰতে আছে জুনিয়ৰ এছিষ্টেণ্ট, 3 নম্বৰতে ষ্টেনোগ্ৰাফাৰ, 4 নম্বৰতে ষ্টেনো টাইপিষ্ট, লগতে 5 নম্বৰতে আছে ইলেক্ট্ৰিচিয়ান, 6 নম্বৰতে আছে কম্পিউটাৰ, 7 নম্বৰতে আছে মেকানিক আৰু 8 নম্বৰতে আছে গ্ৰেড ফ'ৰৰ পদ। ঠিক আছে, আৰু এই পদসমূহৰ চেলাৰী হৈছে 14,000 টকাৰ পৰা 60,500 আৰু গ্ৰেড ফ'ৰ পদখিনিৰ কাৰণে 12,000 টকাৰ পৰা 35,000 টকা। আৰু ইয়াতে বয়সৰ সময়সীমা 18 বছৰ বয়সৰ পৰা 40লৈকে আবেদন কৰিব পাৰিব, লগতে ইয়াতে ৰিলেক্সেশ্যন পাব। তো এতিয়া চাওক, ছিলেকশ্যন প্ৰচেছ আৰু ছিলেবাছ, প্ৰথমতে ছিলেকশ্যন প্ৰচেছটো চাই লওঁ। ইয়াতে সকলোখিনি পদৰ বাবে এটা ৰিটেন এক্সাম ইয়াতে অনুষ্ঠিত হ'ব। ঠিক আছে, আৰু বাকী যিকেইটা পোষ্ট যেনে জুনিয়ৰ এছিষ্টেণ্ট, লগতে ষ্টেনোগ্ৰাফাৰ, ষ্টেনোটাইপিষ্ট আৰু কম্পিউটাৰ, এই পদকেইটাৰ কাৰণে এটা এক্সট্ৰা টেষ্ট অনুষ্ঠিত হ'ব, মানে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট, ঠিক আছে, অনুষ্ঠিত হ'ব। তেওঁলোকে ৰিটেন এক্সামো দিব লাগিব, তাৰ লগতে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টো দিব লাগিব। বাকীখিনি যিখিনি পোষ্ট যেনে গ্ৰেড ফ'ৰ আৰু এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্ট, সেই পদটোৰ বাবে এটা ৰিটেন এক্সাম অনুষ্ঠিত হ'ব। আৰু চাওক, এই ৰিটেন এক্সামটো হ'ব সময় 2 ঘণ্টা, লগতে 100টা কুৱেশ্যন থাকিব আৰু 100 মাৰ্ক টোটেল থাকিব। ঠিক আছে, আৰু লগতে ইয়াতে কমপ্লিটলি OMR বেছত হ'ব এই এক্সামটো আৰু প্ৰত্যেকটা কুৱেশ্যন 1 মাৰ্ককৈ থাকিব। আৰু এটা কথা মন কৰিব, ইয়াতে নিগেটিভ মাৰ্ক আছে, যদি এটা কুৱেশ্যনৰ আনচাৰ ভুল কৰে তেনেহ'লে আপোনাৰ 0.5 মাৰ্ক কটা যাব। আৰু আপুনি OMR শ্বীট ফিল আপ কৰোঁতে ব্যৱহাৰ কৰিব লাগিব ব্লেক বল পেন। ঠিক আছে, আৰু এতিয়া ছিলেবাছটো চাওক, ছিলেবাছটোত কি কি হ'ব ৰিটেন এক্সামৰ। ইয়াতে জেনেৰেল নলেজৰ পৰা আহিব 40 নম্বৰ, লগতে জেনেৰেল মেথমেটিক্সৰ পৰা আহিব 30 নম্বৰ, লগতে জেনেৰেল ছায়েন্সৰ পৰা আহিব 30 নম্বৰ, সৰ্বমুঠ হৈছে 100 নম্বৰ। ঠিক আছে, এই ৰিটেন এক্সামটো পাছ কৰাৰ পাছত আপোনালোকৰ মেৰিট লিষ্ট প্ৰকাশ পাব আৰু বাকী যিখিনি পোষ্ট আছে যেনে জুনিয়ৰ এছিষ্টেণ্ট, ষ্টেনোগ্ৰাফাৰ, ষ্টেনোটাইপিষ্ট, কম্পিউটাৰ, সেই পদখিনিৰ বাবে ৰিটেন এক্সামটো পাছ কৰাৰ পাছত কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট এটা দিব লাগিব, তাৰ পাছতহে তেওঁলোকৰ মেৰিট লিষ্ট প্ৰকাশ পাব। ঠিক আছে, আৰু এই পদসমূহৰ বাবে আবেদন মাচুল কোনো ধৰণৰ দিব নালাগে আৰু আপোনালোকে ভালদৰে এডভাৰ্টাইজমেণ্টখন এবাৰ চাই ল'ব। ঠিক আছে, তো এই ডেছক্ৰিপশ্যনতে লিংক পাব আৰু অনলাইন আবেদন কৰাৰ লিংকটো ডেছক্ৰিপশ্যনতে দি দিম, তাৰ পৰা গৈ আপোনালোকে ডাইৰেক্টলি অনলাইন আবেদন কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, এইখিনি আছিল আপোনালোকক জনাবলগীয়া। তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, যদি ভাল পাইছে লাইক কৰক, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব।